নমস্কার, মই অসমতে কৈছো বাৰু, কাৰণ ইতিমধ্যে ইংৰাজী হিন্দী সবতে কলে, তেখেতৰ কাৰণে যিমানখিনি ক'ব লাগে কলে। আমি ৰাইজৰ দলে সিদ্ধান্ত লৈছোঁ যে যশৱন্ত সিনহা ডাঙৰীয়াক ভোট দিম, আৰু কংগ্ৰেছ দলে এই সভাখন আয়োজন কৰাৰ কাৰণে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মানে ভোট এইকাৰণে আমি দিব খুজিছোঁ যে দেশখন ক'লৈ গৈ আছে আমি সকলোৱে নিশ্চয় অনুভৱ কৰি আছোঁ। অকল চাগে সংবিধানখন একেবাৰে ফৰ্মেলি বদলি কৰিবলৈ বাকী আছেগৈ, আৰু বাকী যিমানবিলাক কনষ্টিটিউচনেল বডি আছে সকলোবিলাক বস্তু মোটামুটি ধৰণে তেওঁলোকৰ লাইনত মিলে। আৰু গতিকে বাক স্বাধীনতাই কওঁ, কি কথা ক'ম, মানে গণতন্ত্ৰ এতিয়া সম্পূৰ্ণৰূপে সংকটত। গতিকে এই মুহূৰ্তত বোধহয় যশৱন্ত সিনহা ডাঙৰীয়াৰ নিচিনা এজন মানুহ যদি ৰাষ্ট্ৰপতি হয়, অন্তত পক্ষে বেলেগ নহ'লেও ৰাষ্ট্ৰপতি আচলতে চিম্বলিকে আমি সকলোৱে জানোৱেই আৰু, তথাপি অন্তত বোধহয় সংবিধানখন সংশোধন কৰাৰ ক্ষেত্ৰত নেক্সটবাৰটো বিজেপি আহিলে সংবিধানখন বদলাই পেলাব, এইটো কনফাৰ্ম। সেইটো কৰাৰ ক্ষেত্ৰত চাগে দুবাৰমান অন্তত ঘূৰাই পঠিয়াব পাৰিব বেলেগ একো নহ'লে, আৰু তেতিয়া অন্তত ভাৰতৰ মানুহৰ কনচাইন্সটো চাগে আৰু বেছি হাৰ্ড কৰিব। সেইকাৰণে মই ভাবোঁ যে আমি যশৱন্ত সিনহা ডাঙৰীয়াক যদি জয়ী কৰাব পাৰিলোহেঁতেন হেঁতেন বুলিয়ে কৈছোঁ, এতিয়ালৈকে যিমানকেইটা ভোট দিছোঁ আমি এইবিলাক বছৰ বাঢ়িছে আৰু, যদি আমি জিকাব পাৰিলোহেঁতেন খুব ভাল আছিলে। আমি ভোট দিম, CPIM-এও কৈছে ভোট দিবই, কংগ্ৰেছে দিব, আমাৰ ইয়াৰ এইখিনিয়ে দিব, বাকীখিনিৰ কথাটো আমি নাজানোৱে, আমাকে জানিয়ে আৰু ৰাজ্যসভাত কি হ'ল। গতিকে মই এই মুহূৰ্তত ৰাইজৰ দলৰ স্থিতিৰ কথা ঘোষণা কৰিলোঁ, আমি ভোটটো দিম আৰু এইখিনিয়ে কথা ক'লোঁ, ধন্যবাদ, নমস্কাৰ। মই অসমতে কৈছোঁ বাৰু, কাৰণ ইতিমধ্যে ইংৰাজী হিন্দী সবতে কলে, তেখেতৰ কাৰণে যিমানখিনি ক'ব লাগে কলে। আমি ৰাইজৰ দলে সিদ্ধান্ত লৈছোঁ যে যশৱন্ত সিনহা ডাঙৰীয়াক ভোট দিম, আৰু কংগ্ৰেছ দলে এই সভাখন আয়োজন কৰাৰ কাৰণে তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মানে ভোট এইকাৰণে আমি দিব খুজিছোঁ যে দেশখন ক'লৈ গৈ আছে আমি সকলোৱে নিশ্চয় অনুভৱ কৰি আছোঁ। অকল চাগে সংবিধানখন একেবাৰে ফৰ্মেলি বদলি কৰিবলৈ বাকী আছেগৈ, আৰু বাকী যিমানবিলাক কনষ্টিটিউচনেল বডি আছে সকলোবিলাক বস্তু মোটামুটি ধৰণে তেওঁলোকৰ লাইনত মিলে। আৰু গতিকে বাক স্বাধীনতাই কওঁ, কি কথা ক'ম, মানে গণতন্ত্ৰ এতিয়া সম্পূৰ্ণৰূপে সংকটত। গতিকে এই মুহূৰ্তত বোধহয় যশৱন্ত সিনহা ডাঙৰীয়াৰ নিচিনা এজন মানুহ যদি ৰাষ্ট্ৰপতি হয়, অন্তত পক্ষে বেলেগ নহ'লেও ৰাষ্ট্ৰপতি আচলতে চিম্বলিকে আমি সকলোৱে জানোৱেই আৰু, তথাপি অন্তত বোধহয় সংবিধানখন সংশোধন কৰাৰ ক্ষেত্ৰত নেক্সটবাৰটো বিজেপি আহিলে সংবিধানখন বদলাই পেলাব, এইটো কনফাৰ্ম। সেইটো কৰাৰ ক্ষেত্ৰত চাগে দুবাৰমান অন্তত ঘূৰাই পঠিয়াব পাৰিব বেলেগ একো নহ'লে, আৰু তেতিয়া অন্তত ভাৰতৰ মানুহৰ কনচাইন্সটো চাগে আৰু বেছি হাৰ্ড কৰিব। সেইকাৰণে মই ভাবোঁ যে আমি যশৱন্ত সিনহা ডাঙৰীয়াক যদি জয়ী কৰাব পাৰিলোহেঁতেন হেঁতেন বুলিয়ে কৈছোঁ, এতিয়ালৈকে যিমানকেইটা ভোট দিছোঁ আমি এইবিলাক বছৰ বাঢ়িছে আৰু, যদি আমি জিকাব পাৰিলোহেঁতেন খুব ভাল আছিলে। আমি ভোট দিম, CPIM-এও কৈছে ভোট দিবই, কংগ্ৰেছে দিব, আমাৰ ইয়াৰ এইখিনিয়ে দিব, বাকীখিনিৰ কথাটো আমি নাজানোৱে, আমাকে জানিয়ে আৰু ৰাজ্যসভাত কি হ'ল। গতিকে মই এই মুহূৰ্তত ৰাইজৰ দলৰ স্থিতিৰ কথা ঘোষণা কৰিলোঁ, আমি ভোটটো দিম আৰু এইখিনিয়ে কথা ক'লোঁ, ধন্যবাদ।